তেখেতে কৈছিল অহিংসা মোৰ জীৱনৰ প্ৰথম সত্য, অহিংসা মোৰ জীৱনৰ শেষ সত্য। ইয়াৰ মাজত বেলেগ কোনো কথা সত্য জীৱনৰ পথ, অহিংসা মোৰ জীৱনৰ প্ৰাণ। 21 চনৰ নৱেম্বৰ মাহত তেতিয়া আইন অমান্য আন্দোলন ঘোষণা কৰিলে, যেতিয়া প্ৰিন্স অফ ৱেলছ অহাৰ কথা জানিলে মাজত হত্যাকাণ্ড হৈ গৈছে, তাৰ বিচাৰ নোপোৱাৰ প্ৰতিবাদত গান্ধীজীয়ে আন্দোলনৰ আহ্বান দিলে অহিংসভাৱে। কিন্তু দুৰ্ভাগ্যজনকভাৱে বোম্বে, মাদ্ৰাজ আৰু চৌৰিচৌৰা হিংসাত্মক ঘটনা ঘটিছিল, নিয়ন্ত্ৰণ হেৰুৱাই পেলালে জলবায়ু। আৰু চৌৰিচৌৰাত কি ঘটিল, কেইবাজনো পুলিচক কাটি টুকুৰা কৰি জ্বলাই দিলে, থানাখনেই জ্বলাই দিলে। গান্ধীজীৰ অন্তৰত্মা কপি উঠিল, তেওঁ লগে লগে আন্দোলন বন্ধ কৰি দিলে আৰু নিজে ইয়াৰ প্ৰতিবাদত অনশন কৰিলে। কংগ্ৰেছৰ ডাঙৰ ডাঙৰ লিডাৰবিলাক দৌৰি আহিল গান্ধীজীৰ ওচৰলৈ, গান্ধীজী আপুনি কি কাম কৰিছে, কাৰণ এই আন্দোলন আমাৰ চাৰিওফালে ভৰপূৰ আন্দোলন চলি আছে, এতিয়া আপুনি আৰু এনেকুৱা আন্দোলনত ইটো সিটো হিংসাত্মক ঘটনা ঘটিবই, আপুনি কিয় আন্দোলন বন্ধ কৰি দিছে আৰু আপুনি কিয় উন্নয়ন কৰিছে? তেতিয়া গান্ধীজীয়ে একেটা কথাই ক'লে যে অহিংসা মোৰ জীৱনৰ প্ৰথম কথা, অহিংসা মোৰ জীৱনৰ শেষ কথা। আজি যদি সেই যিকেইজন পুলিচক হত্যা কৰা হয় তেওঁলোকৰ বিধৱা পত্নী কেইগৰাকী যদি মোক সুধে, গান্ধীজী আপুনিতো অহিংসাৰ কথা কৈছিলে, আমাৰ স্বামীক হত্যা কৰাৰ সময়ত অহিংসা কোনো নহয়। গান্ধীজীয়ে যেতিয়া সকলো বন্ধ কৰিলে তাৰ ঠিক পিছতেই গান্ধীজীক গ্ৰেপ্তাৰ কৰা হ'ল। গ্ৰেপ্তাৰ কৰোঁতে তেওঁ ক'লে আদালতত যে মই শাস্তি বিচাৰোঁ, কঠোৰতম শাস্তি বিচাৰোঁ, মোৰ বিচাৰ হ'ব নালাগে, মই মানি লৈছোঁ মোৰ দোষ হৈছে, মই নাজানিছিলোঁ যে জনতাই এনেকৈ শৃংখলা হেৰুৱাই পেলাব, এই সমস্ত যিমান দোষ ঘটিল এই সকলোৰ কাৰণে মই দোষী, মোক আপোনালোকে শাস্তি দিয়ক, কঠোৰতম শাস্তি দিয়ক, কাৰণ মই নাপাব, মই নিজকে শুদ্ধ কৰিব লাগিব, অহিংসা মোৰ জীৱনৰ প্ৰথম সত্য, অহিংসা মোৰ জীৱনৰ শেষ সত্য। সেই বিচাৰকজনে তেতিয়া তেওঁক এটা ছবছৰ কাৰাদণ্ড দিলে, দি কৈছিলে আইনে কোনো বিশেষ ব্যক্তিক গুৰুত্ব নিদিয়ে, কিন্তু মই আজি ক'বই লাগিব যে আপুনি আপোনাৰ দেশত এজন মহৎ মানুহ, মহৎ এটা বুলি কৈ বিচাৰকজনে মোৰ দোৱাইটো প্ৰণাম জনাই ওলাই গৈছিল, যিটো এটা বিৰল ঘটনা। এইজন গান্ধীজীয়ে সামাজিক অস্পৃশ্যতাৰ বিৰুদ্ধে যুঁজিছিল, তেওঁ যি কয় তাকে কৰে, তেওঁতো আনৰ যদি অভিনয় নকৰে, দেখুৱাবৰ কাৰণে নকৰে, কাৰোবাৰ খুৰি এদিন খাই পেলাই কেমেৰা জমাই দিব, সেইবোৰতো গান্ধীজীয়ে নকৰে। এবাৰ কি হ'ল, আশ্ৰমৰ মানুহবোৰ তেতিয়াও সুশিক্ষিত হৈ উঠা নাই, চাৰিওফালে কুসংস্কাৰ চলি আছে, এটি চাফাই কৰ্মী ছোৱালী, অকণমানি ছোৱালী এজনী আশ্ৰমত আহিলে, সেই ছোৱালীজনীক গান্ধীজীয়ে কোলাত তুলি ল'লে, পাকঘৰলৈ যাব দিলে, সেইজনে প্ৰতিক্ৰিয়া হ'ল সকলোৰে মাজত, সেই সেই চাফাই কৰ্মী ছোৱালীজনী কিয় হৈছে, গান্ধীজীয়ে ইচিচ আচাচ কৰিলে, এজনে আহি ক'লে গান্ধীজী আমি যদি এইটো এনেকৈ থাকোঁ উচ্চ জাতৰ মানুহবিলাকেতো আমাক ডনেশ্যনে নিদিব, দক্ষিণে দান দক্ষিণে নিদিব, গান্ধীজীয়ে ক'লে নালাগে, তেতিয়া মই গুচি যাম, তেওঁলোকৰ মাজতে জীয়াই থাকিব, কি যাক অস্পৃশ্য বুলি কৈছে মই তেওঁলোকৰ মাজতে থাকি নিদিব। তেওঁলোকে আশ্ৰমৰ মানুহবিলাকে কস্তুৰবাক ক'লে, পত্নী গান্ধীজীৰ পত্নী কস্তুৰবাই গৈ ক'লে যে আপুনি এনেকৈ পাকঘৰত নহ'বলৈ দিছে, এনেকুৱা কথা আশ্ৰমৰ মানুহবিলাকে বেয়া পাইছে। গান্ধীজীয়ে ক'লে তুমি কি পাইছা, তুমি কি ভাবা? গান্ধীজীয়ে ক'লে কস্তুৰবাৰ লগত থেৰাপি কৰিছিল, কাৰণ এইবোৰ সাংঘাতিক কথা, অস্পৃশ্যতা পৰ্যন্ত মুখেৰে কোৱাৰ কামত কৰা অন্তৰ্গত পাৰ্থক্য আছে। তাই গান্ধীজীয়ে ক'লে তুমি যদি এইটো সমৰ্থন কৰা নাই তুমি গুচি যাব পাৰা, মই মোৰ সত্যত থাকিম। আৰু সেই কথাৰ পিছত লগে লগে গোটেই আশ্ৰমৰ মানুহে বুজি পালে গান্ধীজীৰ সত্য কি বস্তু।